আহমেদাবাদত হোৱা দুৰ্ঘটনাটোৰ বাবে ভাবা কোৱাচোন তুমি এখন বেয়া প্লেন চলাবলৈ দিয়া কিয় হৈছিলে ট্ৰেইনখন গৈছিলে আহমেদাবাদৰ পৰা লণ্ডনলৈকে তাৰ দুঘণ্টাৰ আগত ট্ৰেইনখন আহিছিলে দেলহিৰ পৰা আহমেদাবাদলৈকে তাত এজন পেছেঞ্জাৰ আহিছিলে যিজন পেচেঞ্জাৰে কিছুমান তাত মানে নট ৱৰ্কিং দেখিছিলে ফাংচন কিছুমান প্লেনখনত কিছুমান ভালকৈ কাম কৰা নাছিলে এ চিটোৰ পৰা পানী লিক হৈ আছিলে সেইবোৰ সেইবোৰ তেখেতে ভিডিঅ' কৰি ফটো কৰি পেলাই এয়াৰ ইণ্ডিয়াক টুইটাৰত টেগ কৰি পেলাই দিছিলেও তাৰপিছত মানে একো ৰেচপঞ্চ নাছিলে হা তাৰপিছত সেইখন প্লেন আৰু বহুত দিনৰ আগতো এজন মানুহ তাত গৈছিলে সেইজন মানুহেও কৈছে যে তেখেতেও তেতিয়াই মানে বহুত দিনৰ আগতেও মানে সেইখন প্লেনত ভালকৈ কিছুমান এনেকুৱা হৈছিলে এ চি কাম কৰা নাছিলে আৰু কিবা ওপৰৰ পৰা কিবা এৰাই থকা কিবা প্লেইনখন মানে বহুতখিনি ছিটছৰ প্ৰব্লেম কিবা কিবি বহুত দেখিছিলে কিন্তু সেইবোৰ কথা তেতিয়াও ইনফৰ্ম কৰিছিলে তেতিয়াও এয়াৰ ইণ্ডিয়াই একো গুৰুত্ব দি লোৱা নাছিলে কথাটো একচুৱেলি তেতিয়াহ'লে বেয়া প্লেইনখন মানে চলোৱাটোতো সেইটো এয়াৰ ইণ্ডিয়াৰ ভুল ন চলাবলৈ দিয়াটো এইটো যে পাইলটৰ ভুল বুলি কোৱা নাই পাইলটে লাষ্ট ম'মেণ্টলৈকে বচাব চেষ্টা কৰিছে ন প্লাই পাইলটে কি কৰিছে পাইলটেতো প্লেনখনৰ লাষ্টৰ ক্ৰেছিং হোৱাটো এইটো দেখা গৈছে যে পা প্লেইনখনৰ যিটো ফ্ৰণ্ট চাইড ফ্ৰণ্ট চাইডটো মানে আপাৰৰ আপাৰ ছাইডে মুভ কৰি আছে প্লেইনখনৰ ফ্ৰণ্ট চাইডটো তললৈ মুভ কৰি থকা নাই পাইলটে মানে লাষ্ট ম'মেণ্টলৈকে সেইখন আকাশৰ ফালে নিবলৈ চেষ্টা কৰিব চেষ্টা কৰি আছিলে উৰাবলৈ কাৰণ তলত পৰিলে ক্ৰেছ হ'ব বুলি জানিছিল পাইলটে সেই লাষ্ট ম'মেণ্টলৈকে প্লেনখনৰ মূৰটো ওপৰফালে কৰি আছিলে গতিকে পাইলটে লাষ্ট ম'মেণ্টলৈকে বচাব ট্ৰাই কৰিছে সেইটো পাইলটৰ দুখ নাই পাইলটৰ য'ত ডিউটি পৰে বা তাহাঁতৰ য'ত ডিউটি পৰে সেইটোৱে কৰিব কিন্তু এয়াৰ লাই এয়াৰ ইণ্ডিয়াৰ যি মানে যিখিনি হেডত মানুহ থাকে ন সেইখিনিয়ে কিয় আগতীয়াকৈ একো ব্যৱস্থা নল'লে প্লেইনখন ভাল কৰিবৰ কাৰণে এখন বেয়া প্লেন চলাবলৈ দিয়া কিয় হৈছিলে সেইটোতোতো তেওঁলোকৰ কমপ্লিটলি ভুল আছে আৰু এটা কথা বুজি পোৱা হোৱা নাই যে ইমান ডাঙৰ প্লেইনখনে যেতিয়া ক্ৰেছ কৰিলে তেতিয়া বিল্ডিংটোৰ মানে বিল্ডিংটো ভাগিয়ে নপৰিলে সেইটো কেনেকৈ পচিবল মানে ইমান এটা ফ'ৰ্চত আহিছে ন সেই ফ'ৰ্চটোত অহাৰ পিছত বিল্ডিংটো কেনেকৈ নাভাগিলে সেইটোও নাজানো আৰু কিছুমান ক ইঞ্চিডেণ্টছ হৈছে যিবোৰ ক ইঞ্চিডেণ্ট মানে এতিয়া প্লেইনখনৰ যিটো নাম্বাৰ সেইটো তাৰ এক্স চি এমৰ যিটো নাম্বাৰ আছিলে গাড়ীৰ গাড়ীৰ নাম্বাৰৰ সৈতে মেটচ কৰিছে সেইটো ছেইম হয় আৰু এক্সিএমজনো মানে তাৰ ডেট ডেথ হৈছে বুলি কৈছে ন আৰু তাতে ভাগৱত গীতাখন আছিলে যিখন জ্বলি যোৱা নাই সেইটোও এটা কথা কৈছে ইমানখিনি ইমান এটা ফ'ৰ্চত আহিছে আৰু ইমান এটা হাই লেভেলৰ এনাৰ্জিত মানে খুন্দা মৰাৰ পিছত যিটো হিট প্ৰডিউচ কৰিছে ইমান বেছি হিট প্ৰডিউচ কৰিছে তাৰ পিছতো মানে ইমানখিনি জ্বলাৰ পিছতো কিয় মানে ভাগৱত গীতাখনৰ একো হোৱা নাই সেইটোও এটাটো ডাঙৰ কথা মানে ক' ইঞ্চিডেণ্টেই হয় আৰু কিবা কৈছিল তাত তাৰ এখন নিউজ পেপাৰৰ ফ্ৰণ্ট পেজত এটা পিকচাৰ ওলাইছিল য'ত এয়াৰলাইনৰ এখন প্লেনে এটা বিল্ডিঙত ক্ৰেছ কৰি থকা সেই পিকচাৰটো সেইদিনাখন মৰ্ণিঙেই ওলাইছিল বুলি কৈছে কিছুমানে একজেক্টলি নিউজ পেপাৰখন পাহৰি গৈছোঁ কিন্তু সেইটো যেতিয়া ওলাইছিলে তাৰ পিছতে এইটো ইঞ্চিডেণ্টটো হৈছে মানে কিছুমান ক ইঞ্চিডেণ্টলি এনেকুৱা কিছুমান ক ইঞ্চিডেণ্ট কথা হৈছে আৰু কিছুমান এইবোৰ এতিয়াতো কৈ বাৰু কোনো লাভ নাই কাৰণ অলৰেডি ইঞ্চিডেণ্টটো হৈয়ে গ'ল যদি আগতীয়াকৈ কিবা প্ৰেডিকশ্যন কৰিব পাৰিলেহেঁতেন কোনোবাই তেতিয়া কিবা লাভ আছিলে পিছতকৈ কোনো লাভ নাই বহুত এতিয়া এষ্ট্ৰলজাৰে হয়তো নিজৰ এষ্ট্ৰলজিটো শ্ব' কৰিবৰ কাৰণে নিজৰ বিজনেছটো শ্ব' কৰিবৰ কাৰণে হয়তো কিছুমানে এতিয়া কৈছে যে নাম্বাৰ নাইনটো মংগলৰ কাৰণে বেয়া হয় এইটো কিবা ক'ত কেলকুলেট কৰিলে ডেটৰ নাম্বাৰটো নাইন এনেকৈ আৰু কৈছে প্লেইনৰ নাম্বাৰ কিবা নাইন হয় মানে সেইটো কেলকুলেশ্যনটো একজেক্টলি পাহৰি গৈছোঁ কিন্তু তেওঁলোকৰ কেলকুলেশ্যনৰ মতে কৈছে যে মানে মংগলৰ কাৰণে বেয়া হয় কিন্তু এতিয়া কৈতো কোনো লাভ নাই যদি তেওঁলোকে আগতে প্ৰেডিকশ্যন কৰিব পাৰে বোলে এই ডেটটোত মোকটো কাম কৰিব নালাগে তেতিয়া তেওঁলোকৰ কিবা এটা লাভ আছে পিছত বিজনেচটো চলাবলৈতো কৈ লাভ নাই এইবোৰ কথা কিছুমান কৈ ইঞ্চিডেণ্ট হৈছে বাৰু হয়তো এইটো ডেষ্টিনিট আছিলে ডেষ্টিনী বুলি এনেও বস্তু কথা এটা কয় ন যিটো মানে হ'বলগীয়া থাকে সেইটোতো হ'বই আৰু সেইটো চব ফালৰ পৰা মিলাই ভগৱানে মিলাই থৈছে কাৰণ গীতাখনো জ্বলি যোৱা নাই কিন্তু মানে আৰু এজন মানুহ বাচিবলগীয়া আছিলে তেখেততো যেনে তেনে হ'লেও বাচি গৈছে বাকীখিনি ইমানখিনি পিপলৰ মানে ডেথ হোৱাৰ পিছতো গতিকে সেইটোতো ডেষ্টিনী বুলিয়ে ক'ব লাগিব ক' ইঞ্চিডেণ্টেই হওক লাগিলে যিয়েই হওক কিন্তু সেইটো মানে লিখা আছিলেই চ' ইঞ্চিডেণ্টটো হ'ব লগা আছিলে হ'লেই বহুতখিনি তাৰ কিছুমান ইংগিত হয়তো ইউনিভাৰ্চে কিছুমান ইংগিত দিয়ে ন তেনেকৈ ইউনিভাৰ্চে কিছুমান ইংগিত দিছিলে যিখিনি ইংগিত মানুহে পটককৈ বুজি নাপায় ন হয়তো যিখিনিয়ে যদি সেইখিনি ইংগিত যদি সঁচাকৈ এষ্ট্ৰলজাৰখিনিয়ে বুজি পাইছিল তেতিয়া তেওঁলোকে কিবা এটা প্ৰেডিকশ্যন কৰি আগতীয়াকৈ ক'ব লাগিছিলে মানে তেনেকুৱা ক্ষেত্ৰত তেওঁলোককটোক দি কোনো লাভ নাই মেইন এয়াত ভুলটো হ'ব ক'বলৈ গ'লে এয়াৰ লাইনৰ যিকেইজন মানে এতিয়া উচ্চ বিষয়া আছে তেওঁলোককেই তেওঁ দুখী বুলি ক'ব লাগিব কাৰণ এখন এটা ডাঙৰ ইঞ্চিডেণ্ট হয় আৰু প্লেইনখনত কিমানখিনি মানুহ যায় এটা এটা সৰু এখন বাইক নহয়তো যে ইগন'ৰ কৰিব সৰু এটা কথা তাত এটা সৰু ভুল থাকিলেই তেওঁলোকে ইগন'ৰ কৰিব নালাগে ন ইমান ডাঙৰ ইমানখিনি কথা ইনফৰ্ম কৰাৰ পিছতো বহুত কেইজন পেচেঞ্জাৰে অলৰেডি ইনফৰ্ম কৰিছে তাৰপিছতো সেইখন ইউজ কৰাটোৰ কাৰণে তেওঁলোকে দায়ী হয় গতিকে গোটেই ইনচিডেণ্টটোৰ কাৰণে তেওঁলোকে দায়ী পিছত ব্যৱস্থা কি লয় নাজানো এতিয়াতো দায়ী কোনদোষী কোন নিৰ্দোষীক বাচি থাকিও কোনো লাভ নাই গতিকে মেডিকেলৰ ষ্টুডেণ্টছখিনিতো ডিনাৰ কৰি আছিলে তেওঁলোকৰ ইণ্টাৰ্ণশ্বিপ কৰিছিলে আৰু কেইদিনমানৰ পিছত তেওঁলোকৰ ডিগ্ৰী ওলালেহেঁতেন কিমান আশাত আছিলে আৰু তেওঁলোকৰ এতিয়া এটা নিউজ কৈছে যিটো মানে ফুল অফ প্লেটছ ফুল অফ ড্ৰিমছ কিন্তু হোৱাইট কচ হুইজ আৰ আনন'ন এনেকৈ কৈছে ন মানে এতিয়াও তেওঁলোকৰ প্লেটখন ফুল হৈ আছিলে ফিউচাৰটো ব্ৰাইট আছিলে কেইদিনমান পিছত তেওঁলোকৰ জীৱনটো আৰু ধুনীয়া হ'লহেঁতেন কিন্তু এতিয়া তেওঁলোকৰ হোৱাইট ক'ডকেইটাৰ নামেই কোনেও নাজানে তেনেকুৱা তেনেকুৱা হৈছে তেওঁলোকৰ জীৱনটো ইমানখিনি কষ্ট কৰি পোৱাৰ পিছত তেওঁলোকৰটো কোনো দুখ নাছিলে আৰু বিল্ডিংটো মানে এইটো কথা বুজি পোৱা নাই যে এটা ফ্ল'ৰত খুন্দা খালে আৰু গোটেই বিল্ডিংটো কেনেকৈ খহি নপৰাকৈ থাকিলে ইমান ইমান ষ্ট্ৰং বিল্ডিংনে নে এইটো ইমানটো ফ'ৰ্চত অহাৰ পিছতো কাৰণ এখন যিখন প্লেইন হয় প্লেন এখনতো যথেষ্ট ডাঙৰ হয় বিল্ডিং এটাতকৈ বহুত বেছি ডাঙৰ হয় সেই প্লেনখনে এটা ইমান ফ'ৰ্চত খুন্দা কৰাৰ পিছত বিল্ডিংটো অকল এটা ফ্ল'ৰ জাষ্ট আৰ পাৰ হৈ গ'ল আৰু বিল্ডিংটো ভাগি নপৰিলে সেইটোও এটা ভাগি ভাবিবলগীয়া কথা কাৰণ এটা এটা আৰ্ট কুইকতে বিল্ডিংটো হিলি গৈ ভাগি যাব পাৰে প্লেনখনে খুন্দা মৰাৰ পিছত মে বি ইয়াতো কিবা ফিজিক্স থাকিব পাৰে হা ফিজিক্সটো ইমান ইজি নহয়তো বুজা